সকল আপোনালোকক আমাৰ চেনেলৰ জৰিয়তে আমাৰ অন্য এটা ভিডিঅ লৈ আপোনালোকক স্বাগতম জনাইছো আমি আজি গৈ আছো জামুগুৰিৰ জামুগুৰি ন জামুগুৰি পানপুৰ খাটলৈ যাম পাছি গাঁও হৈ আপোনালোকক দেখাম বাৰু ভিডিঅ বিলাকৰ জৰিয়তে তাত আজি এটা অনুষ্ঠান আছে মানে তাত নতুনকৈ কাজিৰঙা সংযোজন হ'ব তাতে আগতে হৈছে গোটেইখিনি মানে এতিয়া হ'ল কথাটো পৰ্যটকসকলৰ সুবিধাৰ্থে মুকলি কৰিব তাতে জীপ চাফাৰী হাতী চাফাৰী সেইখিনি আজি মুকলি কৰিব তাতে এটা আজি অনুষ্ঠান আছে তাতে আমি গৈ আছোঁ মোৰ হাজবেণ্ডে ৰিপৰ্টিং কৰিব আৰু আমি তাতে গৈ আছোঁ আপোনালোককো ভাবিলোঁ যে আপোনালোককো অলপ দেখাওঁ আজিৰ দিনটো আমি কেনেকৈ তাত কি কেনেকুৱা ধৰণৰ অনুষ্ঠানটো কেনেকৈ আৰম্ভ কৰে কি কৰে সেইখিনি আপোনালোকক দেখাম আপোনালোকে চাই এনেকৈ অপেনিং হোৱাৰ আগতে দেখা পোৱা নাই চাগৈ সেইকাৰণে ভাবিলোঁ আপোনালোকক অলপ দেখাম চাই থাকিব আপোনালোকে ভিডিঅ'টো জামুগুৰি চেণ্টাৰ আপোনালোকে চাই থাকিব ভিডিঅ'টো আপোনালোকক দেখাম বিশ্বনাথ চাৰিআলি কোনফালে যায় আৰু পানপুৰ যোনটো আমি ঘাটত যাম তাত কোনটো ৰাস্তাই যায় আপোনালোকক দেখাই আছোঁ চাই থাকিব চাই থাকক আপোনালোকে ভিডিঅ'টো আমি এনেদৰে গৈ আছোঁ তেজপুৰৰ পৰা গৈ আছোঁ আৰু আমি আজি ঘৰলৈ যামগৈ বিহালী তেজপুৰৰ পৰা আমি আহি আছোঁ এতিয়া জামুগুৰি পালোহি জামুগুৰিৰ পৰা আমি পাছিগাঁও ৰাস্তাই দি সোমাব লাগিব আপোনালোকক দেখাম বাৰু যোনফালে সোমাব লাগে ৰাস্তাটো যাম পানপুৰ চাই থাকিব আপোনালোকে ভিডিঅ'টো আৰু ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চাই থাকিব আপোনালোকে এয়া জামুগুৰি চেণ্টাৰ হয় এইটো জামুগুৰি চেণ্টাৰ এইটো পানপুৰলৈ আমি গৈছোঁ আৰু এইটো চাইডে বিশ্বনাথ চাৰিআলি যাব পাৰি আমি এতিয়া এইটো ৰাস্তাই সোমাই আহিছোঁ এইটো হৈছে পানপুৰ বনাঞ্চল নাগশংকৰ দ্বাৰা মুকলি অনুষ্ঠান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল এয়া আমি পাই গ'লোহি এখন এখন মস্ত ডাঙৰ ৰাষ্ট্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল ৰাস্তাই আপোনালোকে সোমাই আহি দেখিব লাগিব ধুনীয়া এটা অনুষ্ঠান ডাঙৰ বহুত অনুষ্ঠান আৰম্ভ হৈছে সেয়া চাওক
It will mean economic development sabot bori aag bori bo or ecologically मतलब ये प्रकृति के हिसाब से स्थाई होले अपना सर्किट तो भाल होबो और मो भाबिसु पर्यटन कारण मेटी आहेसु घाटलय आपनलक देखाम भिडीयो तो आपनलके सब पारे इते गुटेखिनि आहिसे मानु जेमान पब्लिकु आसिले हिखिनि आहिसे आरो डीसी सार आहिसे एमएलए दुजन बिसनाथ सारेली आरो सतिया समस्त दुजन एमएलए आहिसे आरो डायरेक्टर सार आहिसे আৰু এজন আমাৰ ছাৰ ডিএফ ছাৰ এজনক আমি লগ পালোঁ আহি আছে এতিয়া নাৱলৈ উঠিবলৈ আপোনালোকক দেখাম ভিডিঅ'টো আপোনালোকে চাই থাকিব আমি এতিয়া গৈ আছো জীপ চাফাৰী আগতো গৈ আছে বহুকেইখন জীপ তাৰপিছতো আহিছে প্ৰেছৰ কাৰণেও এখন দিয়া হৈছিলে কিন্তু মানুহ বহুত বেছি ভিৰে হৈ যোৱাৰ কাৰণে আমি সেইখনত উঠিব নোৱাৰিলোঁ এতিয়া বেলেগ এখনত উঠি আহিছোঁ মোৰ হাজবেণ্ড পিছফালে উঠি আহিছে আপোনালোকে চাই দিব ভিডিঅ'টো পানপুর ঘাট আজির পর মুক্তি হয়েছে এয়া পানপুর ঘাটের যে জিপ সাফারি মুক্তি করা কিছু দৃশ্য আর আমি সেই দৃশ্য দেখাবলে চেষ্টা করি আপনার আপনাদের খালি ভিডিওবর চাই থাকবে আর সম্পূর্ণভাবে আমি দেখাম যেহেতু পানপুর ঘাট আজি দ্বিতীয় বছর মুক্তি করে দিছে বন বিভাগে বন বিভাগের বিশ্বনাথ সমষ্টি বিধায়ক আছে প্রমোদ বৰ ঠাকুর চতিয়া বিধানসভার সমষ্টি বিধায়ক আছে পদ্ম হাজরিকাকে ধরে যথেষ্টহীন লোক আছে আর আমি ইয়াত আহিছো ইয়ার স্থানীয় লোকসকল দাদাসকল আছে আর বিশেষকৈ এটা কথা কবলগীয় যে পর্যটন ক্ষেত্রখনের যত যথেষ্টখিনি সম্পদ আছে কিন্তু সেই সম্পদসমূহ আমি চিনাকি করে দিবা নাই সেইটা আমার দুর্বলতা আর আমি দেখাম যে যথেষ্ট পর্যটন স্থল আছে সেই স্থললে আহিলে মানুষ আহিব পাৰিব আর সেই বস্তুখিন দেখাব আমি চেষ্টা করছো thank you.
আপোনালোকে ইয়া জিপ সাফারি জি কিছু দৃশ্য আর ভিডিওটো আমি দেখাবলে চেষ্টা করিম আপোনালোকক যে জি আজি পৰা জি পানপুৰ ঘাটত জিপ সাফারি মুকলি কৰিছে ফরেস্ট ডিপার্টমেন্টৰ তৰফৰ পৰা আৰু সেই ফরেস্ট ডিপার্টমেন্টে জি জিপ সাফারি জি মুকলি কৰিছে ইয়াত আদি কাজিৰঙা ডাইৰেক্টৰ আছে বিধায়ক অমুত ঠাকুৰ আছে সতিয়া বিধায়ক পদ্ম হাজৰিকা আছে আৰু গতিকে ইয়াৰ যথেষ্ট সংখ্যক লোক আহিছে স্থানীয় লোকসকল আজি সম্পূৰ্ণ সেই দৃশ্যটো আপোনালোকে দেখিবলৈ চেষ্টা কৰিম পানপুৰ ঘাটতো আপোনালোকে আহিলে জিপ চাফাৰী কৰিবলৈ পাব আৰু জিপ চাফাৰী কিছু দৃশ্য চাই থাকক এই ভিডিঅ'ত আপোনালোকে ইয়াত চাব পাৰে গতিকে পানপুৰ ঘাটত আহক পৰ্যটন স্থানবিলাক আপোনালোকে চিনাকি কৰি দিয়ক আহি দেখুৱাব পাৰিব নিজেও চাব পাৰিব উপভোগ কৰিব পাৰিব যিহেতু অসম বুলি ক'লে মাটি পানী আমি গৌৰৱ কৰোঁ বানপানীও আমাৰ গৌৰৱে এক প্ৰকাৰে গতিকে ধূলি বালি সকলোখিনি পাব ইয়াত আহিলে জংঘল দেখা পাব সুন্দৰভাৱে আৰু জংঘল যদি চাবলৈ ইচ্ছা আছে পানপুৰলৈ আহক ভিডিঅ'টো চাই থাকিব শেষলৈকে বাউণ্ডেৰীটো যিমান ডাঙৰকৈ ইয়াতে বনাইছে ইয়াতে মানে পিকনিক স্পটো কৰিব চাগে
ইয়াতে ফরেস্টৰ অফিচও আছে ইয়াতে মিটিং খন আজি হৈছিল ইয়াতে গুটেখিনি পৰিবেশটো সক আপোনালোকে ধৰিব পাৰিছে নে নাজানো কেমেৰা কিমান দূৰ কভাৰ কৰিব পাৰিছে ইয়াতে গুটে গছৰ তলত এনেকৈ ধুনীয়াকৈ বহিব পৰাকৈ সুবিধা কৰি দিছে গোটেই বাউণ্ডেৰীটো কাষে ৰাখে সেইফালে বা এখন নদীখন আমি যোনখন নদী পাইছিলোঁ যে যোনখন নদী আমি নাৱদি পাৰ হৈ আহিছিলোঁ সেই নদীখন আছে সেইটো চাইডে নদীখনৰ কাষে কাষে বহিব পৰা সুবিধা কৰি দিছে সম্পূৰ্ণ পৰিৱেশটো এক পাক মই দেখাই দিছোঁ ইয়াতে পাৰ্কিং কৰিছোঁ।